Hello, কেইটামান উমলা গীত কোৱা। যেনেকৈ আমি জিভা কেঁকুৰি ব্যৱহাৰ কৰোঁ নহয়, সেই জিভা কেঁকুৰিৰ পৰা আমি আমাৰ কণ্ঠনলী পৰিষ্কাৰ কৰিব পাৰোঁ আৰু আমাৰ জিভা লুটি বাগৰ খুৱাব পাৰোঁ। আৰম্ভ কৰিছোঁ দেই, শুনিবা তোমালোকে। হলৌ উঠিল টকৌ গছত লগাই খত মদ জৌকৈ কৰিল নিয়ত হ'ল জলৌ জপৌ লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লপা ঘূৰাই ঘূৰাই উৰাই ঘূৰাই কাঘূৰ ঘূৰাই মাতা পাৰ চৰাই উৰি গৈ পালে নদীৰ পাৰ ঘৰৰ মুদত পৰি থাকিল গোটেই পুকুৰ পাৰ নাৰ বাট পাব মাছ আৰু এটা কাছ বাৰ টকা কিনি আনি কিয় বাৰু নাচাও। কেনেকুৱা লাগিলে বাৰু কবা দেই।